নমস্কাৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছোঁ পুলক গগৈয়ে এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল ৰাজ্যৰ প্ৰতিগৰাকী যোগ্য লোককে কোৱিড প্ৰতিষেধকৰ প্ৰথম পালি প্ৰদানৰ লক্ষ্যৰে অব্যাহত থকা হৰঘৰ দস্তক অভিযানৰ লক্ষ্য সম্পূৰ্ণ হোৱাৰ পথত ৰাজ্যৰ যুৱ সমাজক সফল মানৱ সম্পদৰ চানেকি দাঙি ধৰি উপাৰ্জনক্ষম কামত নিয়োজিত হ'বলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আহান বৰ অসমৰ ভেটৃগোহতা স্বৰ্গদেউ চাওলুং চুকাফাৰ প্ৰতি সন্মান জনাই আজি সমগ্ৰ ৰাজ্যতে অসম দিৱসৰ আয়োজন ভূমি সংক্ৰান্তীয় সমস্যা সমাধানৰ বাবে ৰাজ্য চৰকাৰে আৰম্ভ কৰা মিছন বসুন্ধৰাৰ অধীনত আঠত্ৰিশ হাজাৰতকৈ অধিক আবেদন নিষ্পত্তি আৰু পুৰুষৰ জুনিয়ৰ বিশ্বকাপ হকী প্ৰতিযোগিতাত ভাৰতৰ ছেমি ফাইনেলত প্ৰৱেশ ভাৰত কোৱিড নাইণ্টিন প্ৰতিষেধকৰ এশ পঞ্চাছ কোটি পালি প্ৰদানৰ দিশে অগ্ৰসৰ হোৱাৰ সময়ত কৰনা ভাইৰাছৰ নতুন উৎপৰি উৎপৰিৱৰ্তিত ৰূপৰ সংক্ৰমণৰ বাতৰিয়ে উদ্বিগ্নতাৰ সৃষ্টি কৰিছে এনে পৰিস্থিতিত আমি আমাৰ শ্ৰোতাসকলক যথাশীঘ্ৰে দুয়ো পালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহান জনাইছো সকলোকে তিনিটা সহজ কোৱিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি আহান জনাইছো মাস্ক পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে আজাদিকা অমৃত মহোৎসৱ উপলক্ষে আয়োজন কৰা বছৰজোৰা কুইজ প্ৰতিযোগিতাৰ কালিৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দি বিজয়ী হৈছে গুৱাহাটীৰ সীমান্ত কলিতা কালিৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে লালা ৰাজপট ৰায়ৰ সহযোগত ভাৰতীয় মূলধনেৰে ওঠৰশ চৌৰান্নব্বৈ চনত প্ৰতিষ্ঠা লাভ কৰা বিত্তীয় প্ৰতিষ্ঠানটো হৈছে পঞ্জাৱ নেশ্যনেল বেংক উল্লেখযোগ্য যে প্ৰতি বুধবাৰে ছয় বাজি পঞ্চল্লিছ মিনিটৰ আঞ্চলিক বাতৰিত শ্ৰোতাসকলক এটাকৈ প্ৰশ্ন সোধা হয় শ্ৰোতাসকলে সেইদিনা নিশা আঠ বজাৰ পূৰ্বে এছ এম এছ বা হোৱাটছআপযোগে উত্তৰটো ন সাত এক ছয় ছয় আঠ শূন্য ন ছয় নম্বৰলৈ পঠিয়াব পাৰে ৰাজ্যখনৰ প্ৰতিগৰাকী যোগ্য লোককে কোৱিড প্ৰতিষেধকৰ প্ৰথম পালি প্ৰদান কৰাৰ লক্ষ্যৰে যোৱা ঊনত্ৰিছ নৱেম্বৰৰ পৰা আৰম্ভ হোৱা হৰঘৰ দস্তক অভিযানৰ লক্ষ্য সম্পূৰ্ণ হোৱাৰ পথত ভেকচিন কৰক নিশ্চিত সুৰক্ষা কৰক সুনিশ্চিত এই মন্ত্ৰৰে ৰাজ্যৰ স্বাস্থ্য বিভাগে সুপৰিকল্পিত ৰূপত কোৱিডৰ বিৰুদ্ধে যুঁজ দি আহিছে কালিৰ দিনটোত মুঠ এক লাখ পঁচাশী হাজাৰ ষাঠিগৰাকী ব্যক্তিক কোৱিড প্ৰতিষেধক প্ৰদান কৰা হয় ইয়াকে ধৰি যোৱা নিশা দহ বজা পৰ্যন্ত ৰাজ্যৰ তিনি কোটি তেত্ৰিছ লাখ তেষষ্ঠি হাজাৰ দুশ ঊনাশীগৰাকী ব্যক্তিক কোৱিডৰ দুয়ো পালি প্ৰতিষেধক প্ৰদান কৰা হৈছে ইয়াৰ ভিতৰত দুই কোটি বাৰ লাখ ছহেজাৰ দুশ সাতগৰাকীক প্ৰথম পালি আৰু এক কোটি একৈছ লাখ সাতাৱন্ন হাজাৰ বাৱন্নগৰাকীক দ্বিতীয় পালি প্ৰতিষেধক প্ৰদান কৰা হৈছে চলিত সৰঘৰ দাস্তক কোৱিড প্ৰতিষেধক প্ৰদান অভিযানৰ সময়ত জনসাধাৰণে অভূতপূৰ্ব সঁহাৰি জনোৱাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমবাসীলৈ ধন্যবাদ জ্ঞাপন কৰিছে এই সম্পৰ্কত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে প্ৰতিগৰাকী ব্যক্তিৰ সমৰ্থন আৰু সহযোগিতাৰ দ্বাৰা ৰাজ্যখনে নিশ্চিতভাৱে এশ শতাংশ কোৱিড টীকাকৰণৰ লক্ষ্যত উপনীত হ'ব পাৰিব যিসকল লোকে এতিয়াও প্ৰতিষেধক গ্ৰহণ কৰিবলৈ বাকী আছে তেওঁলোকক মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিষেধকৰ পালি গ্ৰহণ কৰিবলৈ আৰু মহামাৰীৰ বিৰুদ্ধে এই জন আন্দোলনৰ অংশীদাৰ হ'বলৈ আহান জনাইছে ইফালে দেশত বৰ্তমানলৈ কোৱিড প্ৰতিষেধকৰ এশ চৌবিছ কোটি ছয়াশী লাখৰো অধিক পালি প্ৰতিষেধক প্ৰদান কৰা হৈছে ইয়াৰ ভিতৰত ঊনাশী কোটিৰো অধিক প্ৰতিষেধকৰ প্ৰথম পালি হিচাপে আৰু পঞ্চল্লিছ কোটি ছয়সত্তৰ লাখৰো অধিক প্ৰতিষেধক দ্বিতীয় পালি হিচাপে দিয়া হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি কালিৰ দিনটোত সন্ধিয়া সাত বজা পৰ্যন্ত এসত্তৰ লাখ পঁচপন্ন হাজাৰৰো অধিক পালি প্ৰতিষেধক দিয়া হয় ৰাষ্ট্ৰজোৰা কোৱিড প্ৰতিষেধক প্ৰদান অভিযানৰ অংশ হিচাপে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ বিনামূলীয়াকৈ কোৱিডৰ প্ৰতিষেধক যোগান ধৰি আহিছে ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ আঠান্নব্বৈ দশমিক পাঁচ ন শতাংশ হৈছে যোৱা চৌব্বিছ ঘণ্টাত এশ পঞ্চান্নব্বৈ জন কোৱিড ৰোগী সুস্থ হৈ উঠে ইয়াকে লৈ ৰাজ্যত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই ছয় লাখ আঠ হাজাৰ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে ৰাজ্যত বিগত চৌবিছ ঘণ্টাত বত্ৰিছ হাজাৰ চাৰিশ একচল্লিছটা নমুনা পৰীক্ষাৰ অন্তত এশ সাতাশীজন লোকৰ দেহত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰে ইয়াৰে এশজন কামৰূপ মহানগৰ জিলাৰ ৰাজ্যত কালি সংক্ৰমণৰ হাৰ আছিল দশমিক পাঁচ আঠ শতাংশ ৰাজ্যত সম্প্ৰতি এহেজাৰ দুশ পঁয়ষষ্ঠিজন চিকিৎসাধীন কোৱিড ৰোগী আছে কালিৰ দিনটোত কোৱিডত আক্ৰান্ত হৈ পাঁচজন লোকে প্ৰাণ হেৰুৱায় ৰাজ্যত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা ছহেজাৰ এশ আঠজন হৈছে ৰাজ্যৰ যুৱ সমাজক সফল মানৱ সম্পদৰ চানেকি দাঙি ধৰি উপাৰ্জনক্ষম কামত নিয়োজিত হ'বলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আহান জনাইছে যোৰহাটত দিন দুপৰতে সংঘটিত হোৱা সংঘৰ্ষত এগৰাকী নিৰপৰাধী যুৱকে শোকাবহভাৱে মৃত্যুক সাৱটি ল'বলগীয়া হোৱা ঘটনাৰ উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে যুৱচামৰ কিছুসংখ্যকৰ মাজত এতিয়া নৈতিকতাৰ স্খলন ঘটিছে দৰং জিলাৰ গড়খুঁটি বহুমুখী কৃষি প্ৰকল্পৰ কাম কাজৰ বুজ লোৱাৰ উদ্দেশ্যে প্ৰকল্পস্থলীত উপস্থিত থকা মুখ্যমন্ত্ৰী ডঃ শৰ্মাই যুৱচামক চাকৰিমুখী হোৱাতকৈ কৃষি কাৰ্যত অধিক মনোনিৱেশ কৰিবলৈ আহান জনায় তেওঁ কয় যে অসম এতিয়াও বাহিৰৰ পৰা কণী মাছ কুকুৰা গাহৰি আমদানি কৰিব লাগে যদিও এখন উন্নত ৰাজ্য হিচাপে পৰিগণিত হ'ব লাগিলে আমি খাদ্য উৎপাদনৰ দিশত স্বাৱলম্বী হ'ব লাগিব অসমীয়াই মোগলক সোতৰবাৰ পৰাভূত কৰিছিল বুলি উল্লেখ কৰি তেওঁ কয় যে এই শিত গৌৰৱ আমি কৰ্ম তথা অধ্যৱসায়েৰে উদ্ধাৰ কৰিব লাগিব মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে দুগ্ধ আৰু কৃষিৰ ক্ষেত্ৰত অসমে গুজৰাট পঞ্জাৱৰ দৰে ৰাজ্যসমূহৰ সৈতে প্ৰতিযোগিতাত নমাৰ পৰিকল্পনা কৰিব লাগিব অসমৰ জনসাধাৰণে বহিৰাগতৰ বিৰুদ্ধে সদায় প্ৰতিৰোধ গঢ়ি আহিছে বুলি উল্লেখ কৰি ৰাজ্যখনৰ কৃষি কাৰ্যৰ ওপৰত নিয়ন্ত্ৰণ সাব্যস্ত কৰি এই গৌৰৱ বাহাল ৰখাৰ পদক্ষেপ ল'বলৈ মুখ্যমন্ত্ৰীয়ে আহান জনায় গৰুসুঁতি প্ৰকল্প পৰিদৰ্শনৰ সময়ত মুখ্যমন্ত্ৰীৰ লগত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী গৰুসূটি বহুমুখী কৃষি প্ৰকল্পৰ অধ্যক্ষ তথা বিধায়ক পদ্ম হাজৰিকা মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব তথা বিধায়ক জয়ন্তমলবৰুৱা অসম মীন উন্নয়ন নিগমৰ অধ্যক্ষ গুৰুজ্যোতি দাস বিধায়ক ডঃ পৰমানন্দ ৰাজবংশী মৃণাল শইকীয়াও উপস্থিত আছিল ৰাজ্যৰ তথ্য আৰু জনসংযোগ সঞ্চালকালয়ে দুহেজাৰ একৈছ বাইছ বৰ্ষৰ মেডিয়া ফেলশ্বিপৰ বাবে আবেদন আহান কৰিছে কমেও পাঁচ বছৰৰ অভিজ্ঞতা থকা ফ্ৰীলেঞ্চৰ তথা ছপা বৈদ্যুতিন আৰু সংবাদ প্ৰতিষ্ঠানত কৰ্মৰত ৰাজ্যৰ সাংবাদিকসকলে এই ফেল'শ্বিপৰ বাবে আবেদন কৰিব পাৰিব অহা তেইছ ডিচেম্বৰৰ ভিতৰত দিছপুৰৰ লাজগেটত থকা তথ্য আৰু জনসংযোগ সঞ্চালকালয়ত আবেদন জমা দিব লাগিব আগ্ৰহী সাংবাদিকসকলে ইয়াৰ সবিশেষ আৰু আবেদন প্ৰপত্ৰৰ আৰ্হি ডি আই পি আৰ ডট আছাম ডট জি অ' ভি ডট আই এনৰ পৰা ডাউনলোড কৰিব পাৰিব অসম প্ৰকাশন পৰিষদ আৰু সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাৰ যৌথ উদ্যোগত অহা ঊনত্ৰিছ ডিচেম্বৰৰ পৰা বাৰদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীৰ চানমাৰীৰ অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠান খেলপথাৰত অসম গ্ৰন্থমেলা অনুষ্ঠিত হ'ব অসম প্ৰকাশন পৰিষদৰ কাৰ্যালয়ত কাইলৈ আয়োজিত এখন সংবাদমেলত ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ উপদেষ্টা ডঃ ননীগোপাল মহন্তই এই কথা প্ৰকাশ কৰিছে এই গ্ৰন্থমেলাৰ উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথি হিচাপে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰিব বুলি ডঃ মহন্তই প্ৰকাশ কৰে শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব বিভিন্ন জাতি জনগোষ্ঠীক একত্ৰিত কৰি বৰ অসমৰ ভেটি গঢ়োতা স্বৰ্গদেউ চাওলুং চুকাফাৰ প্ৰতি সন্মান জনাই সমগ্ৰ ৰাজ্যতে আজি অসম দিৱস পালন কৰা হৈছে ৰাজ্যৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগ আৰু যোৰহাট জিলা প্ৰশাসন তথা স্বৰ্গদেউ চাওলুং চুকাফা সমন্বয় ক্ষেত্ৰসমাজৰ সহযোগত আজি যোৰহাটৰ মহোবন্ধস্থিত স্বৰ্গদেউ চাওলুং চুকাফা সমন্বয়ৰ ক্ষেত্ৰত ৰাজ্যিক ভিত্তিত অসম দিৱস উদযাপন কৰা হ'ব দিনৰ এঘাৰ বজাৰ পৰা অনুষ্ঠিত হ'ব লগা কাৰ্যসূচীত বৰ অসমৰ খনিকৰগৰাকীৰ প্ৰতি সন্মান জনোৱা হ'ব অসম দিৱস উপলক্ষে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে ৰাজ্যৰ বিভিন্ন ঠাইতো ভিন ভিন কাৰ্যসূচীৰে চুকাফা দিৱস তথা অসম দিৱস পালন কৰাৰ বাতৰি আমালৈ আহিছে ৰাজ্য চৰকাৰে আৰম্ভ কৰা মিছন বসুন্ধৰা অধীনত এতিয়ালৈকে চাৰি লাখ আঠান্নব্বৈ হাজাৰতকৈও অধিক লোকে আবেদন কৰিছে ইয়াৰে আঠত্ৰিছ হাজাৰ ঊনৈছতকৈও অধিক আবেদন ইতিমধ্যে নিষ্পত্তি কৰা হৈছে উল্লেখযোগ্য যে চৰকাৰে ৰাজহ বিভাগে মাটি বাৰী সম্পৰ্কীয় বিভিন্ন সমস্যা সমাধানৰ বাবে আৰম্ভ কৰা এই অভিযানৰ অধীনত অনলাইন আবেদনৰ সময়সীমা সাত ডিচেম্বৰলৈ বৃদ্ধি কৰিছিল যোৱা দুই অক্টোবৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰা এই অভিযানৰ জৰিয়তে ভূমি সংক্ৰান্তীয় দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ বাবে নটা পদক্ষেপ গ্ৰহণ কৰা হৈছে এই পদক্ষেপসমূহৰ ভিতৰত উত্তৰাধিকাৰী সূত্ৰে নামজাৰী দলিল সূত্ৰে নামজাৰি বিবাদমুক্ত বাটোৱাৰা একছনীয়া পত্ৰাৰ ম্যাদী পত্ৰাকৰণ মাটিৰ শ্ৰেণীৰ পৰিৱৰ্তন ৰাজহ নথিৰ পৰা দখল অথবা স্বত্ববিহীন নাম পত্ৰাকৰণ আৱণ্টিত মাটিৰ ম্যাদী পত্ৰাকৰণ ভূমি নথিৰ সংশোধনী আৰু ভূমি নথিত পত্ৰাদাৰৰ মোবাইল নম্বৰ অন্তৰ্ভুক্তিকৰণৰ ব্যৱস্থা কৰা হৈছে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ অধীনত ৰূপায়ণ হৈ থকা এই অভিযানৰ বাবে জনসাধাৰণে বসুন্ধৰা পৰ্টেলৰ জৰিয়তে আবেদন কৰিব পাৰে এই অভিযানৰ জৰিয়তে ভূমিহীন খিলঞ্জীয়া লোকক ভূমি অধিকাৰ প্ৰদান কৰাৰ বাবে অনা জৰীপ গাঁৱৰ জৰীপ ব্যৱস্থা কৰাৰ লগতে জৰীপকৃত গাঁৱৰ পুনৰ জৰীপৰ দ্বাৰা ভূমি সম্পৰ্কীয় বিবাদ দূৰীকৰণৰ পথ প্ৰশস্ত হ'ব জনসাধাৰণে বিতং তথ্যৰ বাবে বসুন্ধৰা ডট আছাম ডট জি অ' ভি ডট আই এনত যোগাযোগ কৰিব পাৰিব উল্লেখযোগ্য যে গ্ৰাম্যাঞ্চলৰ বাবে উত্তৰাধিকাৰী সূত্ৰে নামজাৰী সেৱাৰ বাবে মৃত পত্ৰধাৰৰ তথ্যৰ কাৰণে গাঁওপ্ৰধানৰ প্ৰমাণ পত্ৰ অথবা পঞ্চায়ত সচিবৰ প্ৰমাণ পত্ৰ সন্নিৱিষ্ট কৰি এই সেৱাৰ বাবে আবেদন কৰিব পাৰিব এই আবেদনসমূহৰ নিষ্পত্তিৰ সময়সীমা অহা বছৰৰ দহ মে নিৰ্ধাৰণ কৰা হৈছে অসম চৰকাৰে ৰাজ্যৰ দুগ্ধ খণ্ডক পৰিকল্পিতভাৱে আগবঢ়াই নিয়াৰ বাবে প্ৰতিদিনে দহ লাখ লিটাৰ গাখীৰ উৎপাদনত গুৰুত্ব দিছে এনে প্ৰয়াসৰ অংশ হিচাপে ৰাষ্ট্ৰীয় দুগ্ধ উন্নয়ন পৰিষদৰ পঞ্চাছ শতাংশ আৰু অসম চৰকাৰৰ পঞ্চাছ শতাংশ অংশক লৈ দুয়োপক্ষৰ মাজত অহা এঘাৰ ডিচেম্বৰত এখন চুক্তি স্বাক্ষৰ হ'ব কেন্দ্ৰীয় পশুপালন মন্ত্ৰী পুৰুষোত্তম ৰূপালা আৰু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত এই চুক্তি স্বাক্ষৰ কৰা হ'ব আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আজি পুৱা দহ বজাত প্ৰচাৰ হ'বলগীয়া ফোন ইন দৃষ্টিপাত অনুষ্ঠানত সৰঘৰ দস্ত শীৰ্ষক আলোচনা অনুষ্ঠিত হ'ব অনুষ্ঠানত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ সঞ্চালক মুনীন্দ্ৰ নাথ নাটে আৰু স্বাস্থ্য সেৱাৰ সঞ্চালক ডাঃ ৰথীন্দ্ৰ ভূঞা উপস্থিত থাকিব অনুষ্ঠান চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাই শূন্য তিনি ছয় এক দুই ছয় ছয় এক আঠ সাত ছয় আৰু দুই ছয় ছয় দুই তিনি দুই পাঁচ নম্বৰত ফোন কৰি সমল ব্যক্তি দুগৰাকীৰ সৈতে কথা পাতিব পাৰিব মানসপ্ৰতিম শৰ্মাই ওড়িশাৰ ভূনেশ্বৰত কালি অনুষ্ঠিত পুৰুষৰ জুনিয়ৰ বিশ্বকাপ হকী প্ৰতিযোগিতাৰ কোৱাৰ্টাৰ ফাইনেলত ভাৰতে বেলজিয়ামক এক শূন্য গ'লত পৰাস্ত কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰিছে কালি অনুষ্ঠিত আন তিনিখন কোৱাৰ্টাৰ ফাইনেলত জাৰ্মনীয়ে স্পেইনক আৰ্জেণ্টিনাই নেডাৰলেণ্ডছক আৰু ফ্ৰান্সে মালয়েছিয়াক পৰাজিত কৰি ছেমি ফাইনেলত স্থান নিশ্চিত কৰিছে ভাৰতে ছেমি ফাইনেলত কাইলৈ জাৰ্মানীৰ মুখামুখি হ'ব গুৱাহাটীত কালিৰ পৰা ষোল্ল বছৰৰ অনুধ ৰাধাগোবিন্দ বৰুৱা আন্তঃজিলা ক্ৰিকেট প্ৰতিযোগিতা আৰম্ভ হৈছে কালি নেহেৰু ষ্টেডিয়ামত অনুষ্ঠিত খেলত বজালী দলে তিতাবৰক ছয়ষষ্ঠি ৰাণত পৰাস্ত কৰে আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ডত অনুষ্ঠিত আন এখন খেলত মঙলদৈ দলে বিলাচীপাৰাক সাতাশী ৰাণত পৰাজিত কৰে বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত এখন খেলত ৰঙিয়াই হোজাইক পাঁচ উইকেটত পৰাস্ত কৰাৰ বিপৰীতে একেখন ষ্টেডিয়ামত অনুষ্ঠিত আন এখন খেলত বোকাখাটে নলবাৰীক এখন ন ৰাণত পৰাজিত কৰে ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ টেষ্ট ক্ৰিকেট শৃংখলাৰ দ্বিতীয়খন খেল কাইলৈৰ পৰা মুম্বাইত অনুষ্ঠিত হ'ব কানপুৰৰ গ্ৰীণ পাৰ্ক ষ্টেডিয়ামত অনুষ্ঠিত প্ৰথমখন খেল ড্ৰ হৈছিল এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত চমুৱ বলকণ ডলি দাসৰ পৰা আছু নেতা অনিমেষ ভূঞাৰ হত্যাকাণ্ডৰ মূল অভিযুক্ত নীৰজ দাসৰ মঙলবাৰে নিশা আৰক্ষীৰ জিম্মাত থকা অৱস্থাত মৃত্যুৰ বাতৰিটোক আজি দৈনিক জনমভূমি আমাৰ অসম দৈনিক অসম নিয়মীয়া বাৰ্তা দ্য আছাম ট্ৰিবিউন কাকতে মুখ্য বাতৰিপে প্ৰকাশ কৰিছে আন কাকতবোৰেও আজি এই বাতৰিটোক ভিন ভিন শিৰো নামেৰে প্ৰথম পৃষ্ঠাত স্থান দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি দৰং জিলাৰ গৰুসুটিৰ বহুমুখী কৃষি প্ৰকল্প পৰিদৰ্শন কৰি কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ কৰাৰ লগতে অসমৰ যুৱ প্ৰজন্মক আমনিৰ্ভৰশীল অসম গঢ়াৰ সংকল্প লবলৈ আহান জনোৱা বাতৰিটো আজি প্ৰায়কেইখন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ হৈ গুৱাহাটী কাৰাগাৰত থকা নিলম্বিত আৰক্ষী উপ মহাপৰিদৰ্শক ৰণক আলী হাজৰিকাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ তদাৰকী কোষে চাৰ্জশ্বীট দাখিল কৰা সম্পৰ্কীয় বাতৰিটো আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে অসমৰ পথ সুৰক্ষাৰ ব্যৱস্থাক উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ অভয় মনোহৰ ছাপ্ৰেই প্ৰশংসা কৰা বাতৰিটো অসমীয়া খবৰে প্ৰথম পৃষ্ঠাত স্থান দিছে ৰাজ্যত ট্ৰেফিক আইন উলংঘাকাৰীৰ পৰা পাঁচ মাহতে ত্ৰিশ কোটি একত্ৰিশ লাখ টকা সংগ্ৰহ শীৰ্ষক শিৰোনামেৰে এই বাতৰিটো প্ৰকাশ কৰিছে সুপ্ৰিম কোৰ্টৰ পৰ্যবেক্ষণ চিকিৎসাত হেমাহীৰ বাবে জগৰীয়া নহয় চিকিৎসক শীৰ্ষক শিৰোনামেৰে আমাৰ অসমে প্ৰথম পৃষ্ঠাত বিশেষ প্ৰতিবেদন প্ৰকাশ কৰিছে আনহাতে তিনিখন কৃষি আইন বাতিল সম্পৰ্কীয় বিধেয়কত ৰাট্টপতি শ্ৰীৰামনাথ কোবিন্দৰ স্বাক্ষৰ দেশৰ লোকপিয়ল ডিজিটেল পদ্ধতিৰে হ'ব বুলি কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰীৰ ঘোষণা ভাৰতৰ সৈতে সংঘাতৰ মাজতে সীমান্তত চীনৰ তৎপৰতা ঊনত্ৰিছ ডিচেম্বৰৰ পৰা গুৱাহাটীত অসম গ্ৰন্থমেলা আদি ভিন্ন বাতৰিও কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটামান আকৌ এবাৰ পঢ়ি দিছো ৰাজ্যৰ যুৱ সমাজক সফল মানৱ সম্পদৰ চানেকি দাঙি ধৰি উপাৰ্জনখন কামত নিয়োজিত হ'বলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আহান বৰ অসমৰ ভেটি গঢ়োতা স্বৰ্গটো চাওলুং চুকাফাৰ প্ৰতি সন্মান জনাই আজি সমগ্ৰ ৰাজ্যতে অসম দিৱসৰ আয়োজন আৰু পুৰুষৰ জুনিয়ৰ বিশ্বকাপ হকী প্ৰতিযোগিতাত ভাৰতৰ ছেমি ফাইনেলত প্ৰৱেশ আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু আকাশবাণীত